লাগিল যে ভোটটো দিলো আৰু নিজৰ ভোট নিজক দিলো খুব ভাল লাগিছে আৰু আশা কৰিম যে সকলো ৰাইজ ওলাই আহক আৰু ভোটদান কৰক কাৰণ এয়া নিজৰ অধিকাৰ গতিকে অধিকাৰ সাব্যস্ত কৰক আৰু এখন সুস্থ আৰু শক্তিশালী গণতান্ত্ৰিক চৰকাৰ এখন গঠন কৰক আৰু নিজৰ শক্তিশালী চৰকাৰখনত নিজৰ অৰিহণা প্ৰদান কৰক গতিকে সকলো ৰেলে মোৰ আহ্বান যে সকলো ওলাই আহক আৰু ভোটদান কৰক নহয় চাওক গুৱাহাটী লোকসভা সমষ্টি এটা প্ৰেষ্টিজিয়াছ সমষ্টি গতিকে আজি এটা ভোটটো দিয়াৰ লগে লগে এনেকুৱা লাগিল যে এটা খুব ডাঙৰ দায়িত্ব এটাও আচলতে পালন কৰিলোঁ আৰু ইমান বছৰে যেতিয়াৰ পৰা ভোট দিব শিকিছোঁ তেতিয়াৰ পৰা সকলোৰে কাৰণে বেলেগ বেলেগ প্ৰাৰ্থীৰ কাৰণে ভোট দিছোঁ আৰু আজি প্ৰেষ্টিজিয়াছ গুৱাহাটী কনষ্টিটুৱেঞ্চিৰ কাৰণে নিজে নিজক ভোট দিছোঁ গতিকে খুব ভাল লাগিছে আচলতে মানে মনটো যেন শান্তি লাগিছে তেনেকুৱা অনুভৱ হৈছে কিন্তু লগতে এটা গধুৰ দায়িত্বৰ ফালে আগবাঢ়ি যোৱাৰ নিচিনা তেনেকুৱা এক অনুভৱ হৈছে আৰু খুব ভাল লাগিছে লাগিছে যে ৰাইজৰ যি সঁহাৰি আৰু ভগৱানে যদি আশীৰ্বাদ কৰে মা কামাখ্যাৰ আশীৰ্বাদ থাকিলে সকলো ভাল হ'ব বৃহৎ বিৱৰণ হ'ব বুলি যিটো উল্লেখ কৰিছে থাকিব যোৱাবাৰ নিৰ্বাচন থাকিব খুব বিৱৰণ কিন্তু এই ক্ষেত্ৰত কি ক'ব আপুনি কেনেকুৱা লাগিছে আজি আমি যেতিয়া ৰাইজৰ মাজলৈ গৈছো তেতিয়া দেখিছো যে ৰাইজৰ যেনেধৰণৰ সঁহাৰি আমি দেখিছো কাৰণ লোকসভা নিৰ্বাচন এইবাৰ ৰাইজ যেনেকে ওলাই আহিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰসমূহ আমি আগতেও গৈছো বেলেগ প্ৰাৰ্থীৰ কাৰণে যেতিয়া আমি প্ৰচাৰ কৰিছিলো আমি দায়িত্ব লৈ পেলাই তেতিয়া দেখিছিলো যে ৰাইজ তেনেধৰণে ওলাই নাহে কিন্তু এইবাৰ তাৰ ব্যতিক্ৰম ৰাইজ খুব সুন্দৰভাৱে ওলাই আহিছে আৰু ৰাইজৰ বিপুল সঁহাৰি আছিল গতিকে আশা কৰিছোঁ যে এইবাৰ সঁচাকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেনেদৰে আশা কৰিছে আৰু যেনেদৰে আহ্বান জনাইছে যে সকলো ওলাই আহক 100% ভোটদান কৰক গতিকে এইবাৰ ৰাইজৰ সঁহাৰি সম্পূৰ্ণ আছে আৰু ৰাইজে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ সকলো ৰাইজ ওলাই আহিব আৰু আমাৰ দৃঢ় বিশ্বাস আছে নহয় নহয় সেইটো চাওক ৰাইজৰ মাজত চৰ্চা হোৱা নাই এইটো মিডিয়াৰ মাজত চৰ্চা আছে মিডিয়াৰ মাজত চৰ্চা হৈছে কিন্তু ৰাইজ আপোনালোকে যদি দেখিছে তেতিয়াহ'লে আমি যেতিয়া সভা কৰিব যাওঁ আমি অকলে গ'লেও বহুত বেছি ৰাইজ আমি পাওঁ আৰু যেতিয়া আপোনালোকে দেখিছে যে আমাৰ প্ৰতিগৰাকী মন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী সকলো যেতিয়া গৈছে ৰাইজৰ বিপুল সঁহাৰি আমাৰ লগত আছে গতিকে তেওঁ কেৱল মিডিয়াতে প্ৰচাৰ কৰি আছে গতিকে সেইকাৰণে মই কৈছোঁ যে ৰাইজ সদায় ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ লগত আছে ৰাইজ উন্নয়নৰ লগত আছে।